সোশ্যালিজম নালাগে বুলি কৈছে, আমার কোনোবাই সেকুলারিজম নালাগে বুলি কৈছে, এটাতো মুখৰ কথা বাদ দিয়ক। ভারতবর্ষৰ সংবিধান, ভারতবর্ষৰ সংবিধানে তৈয়াৰ কৰা সকলো অনুষ্ঠান, ভারতবর্ষৰ গণতান্ত্রিক প্রমূল্যবোধ, ভারতবর্ষৰ নাম কমিউনাল ক্যারেক্টার, এই আটাইবিলাকৰ ওপৰত এনেকুৱা আক্রমণ হৈছে। মই মুসলমানৰ কথা কবলৈ নাযাওঁ, এতিয়াতো ভারতবর্ষত মুসলমান হিসাবে জিয়াই থকাটোতো একেবাৰে এটা মানে যেন পাপৰহে কথা হৈছে আৰু এনেকুৱা পৰিস্থিতি। গতিকে মই আজি অলপ আগতে কোনোবা এজনে কৈ আছিলে, মই আপোনালোকক ক'ব খুজিছোঁ, সেইকাৰণে মই ইয়াত উপস্থিত থকা যুৱ বাহিনী কৰিবলৈ যিসকল মানুহ আহিছে, যিসকল যুৱক যুৱতী আহিছে, মই তেখেতসকলক ক'ব খুজিছোঁ, অনুগ্ৰহ কৰি আপোনালোকে 2024 পৰ্যন্ত, 2024 বুলি কেলৈ কৈছোঁ, 2024ত আমাৰ চৰকাৰ সলনি হোৱাৰ সময়, 2024 কেন্দ্ৰীয় চৰকাৰ সলনি হোৱাৰ সময়, মই আপোনালোকক অনুৰোধ কৰিছোঁ 2024 পৰ্যন্ত ৰাইজৰ দল, ৰাইজৰ দলৰ যুৱ বাহিনী, ৰাইজৰ দলৰ নাৰী বাহিনী, যিসকল প্ৰকৃত সদস্য আছে তেওঁলোকে কোনেও হিচাপ নকৰিব যে আপোনালোকে ৰাইজৰ দলৰ পৰা কি পাওঁ। মই ঠিকা পাইছোঁ, মই বিজনেছ পাইছোঁ, মই কিবা কাম পাইছোঁ, মই কিবা টকা কৰিছোঁ, মই কিবা দালালি কৰিব পাৰিছোঁ, এই হিচাপ আপোনালোকে কেতিয়াও নল'ব। 2024 চন পৰ্যন্ত অন্ততঃ মই এইটো টাৰ্গেট প্ৰথমতে এইকাৰণে দি লৈছোঁ, 24 চন পৰ্যন্ত কেৱল ত্যাগ কৰিবৰ কাৰণে সাজু হওক, 24 চন পৰ্যন্ত কেৱল কওক যে মই মোৰ দেশক বচাবৰ কাৰণে, মোৰ দেশৰ সংবিধানক বচাবৰ কাৰণে, মোৰ দেশৰ গণতন্ত্ৰক বচাবৰ কাৰণে, মোৰ দেশৰ অৰ্থনীতিক বচাবৰ কাৰণে আৰু মোৰ দেশৰ ভৱিষ্যতক ৰক্ষা কৰিবৰ কাৰণে মই কোনো ধৰণৰ স্বাৰ্থ নোহোৱাকৈ যুঁজিম, যুঁজিম আৰু যুঁজিম। যদি সঁচাকৈ সকলো ক্ষেত্ৰতে, ৰাজনৈতিক ক্ষেত্ৰত, সামাজিক ক্ষেত্ৰত, কোনোবা সংগঠনৰ মজিয়াত, কোনোবাই শিল্পী হিচাপে, কোনোবাই গায়ক হিচাপে, কোনোবাই অন্যান্য ক্ষেত্ৰত, প্ৰত্যেকটো ক্ষেত্ৰতে যতে যোনে আছে সকলোৰে অৱস্থা বেয়া, কিন্তু সেই বেয়া অৱস্থাত থকাৰ পাছতো প্ৰত্যেকজন মানুহে নিজৰ নিজৰ স্থানত থাকি এটা সংকল্প ল'ব লাগিব যে যেতিয়ালৈকে আমি এই অৱস্থাৰ পৰিৱৰ্তন কৰিব নোৱাৰোঁ, এতিয়ালৈকে কষ্ট কৰি হ'লেও আমাৰ নাওখন আগুৱাই লৈ গৈ থাকে।